হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ কোকৰাঝাৰ চহৰৰ শংকৰদেৱ নামঘৰ প্ৰাংগণত। এই নামঘৰ প্ৰাংগণতে আজি 1 নং কোকৰাঝাৰ জনজাতি লোকসভা সমষ্টিৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আহিছে। তেওঁ গুৰুজনাৰ আশীৰ্বাদ বিচাৰি এই মুহূৰ্তত ইয়াতে উপস্থিত হৈছে। ইতিমধ্যে তেওঁ সেৱা সৎকাৰ কৰি গুৰুজনাৰ আশীৰ্বাদ বিচাৰিছে, যিহেতু তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অহা 7 মে' তাৰিখে অনুষ্ঠিত হ'ব আৰু তাৰ পূৰ্বে তেখেতে ইতিমধ্যে কেইবাটাও স্থানত নিৰ্বাচনী প্ৰচাৰ চলাইছে। আৰু এই মুহূৰ্তত তেখেত আছে কোকৰাঝাৰ চহৰৰ যি শংকৰদেৱ নামঘৰ, সেই নামঘৰ প্ৰাংগণত। মই তেখেতৰ পৰা জানিব বিচাৰিম, যিহেতু আজি গুৰুজনাৰ আশীৰ্বাদ বিচাৰি তেখেত ইতিমধ্যে ইয়াতে উপস্থিত হৈছে। এই মুহূৰ্তে মই সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনাম। আজি দেখিছোঁ পুৱাই পুৱাই কোকৰাঝাৰ চহৰৰ যি শংকৰদেৱ নামঘৰ, সেই নামঘৰত আপুনি আহিছে, গুৰুজনাৰ আশীৰ্বাদ বিচাৰিছে, কি ক'ব? হয়, আমাৰ কোকৰাঝাৰ টাউনৰ মাজমজিয়াত 1959 চনতেই স্থাপন কৰা নামঘৰ এটা আছে। সেই নামঘৰটোত মই আজি প্ৰথমবাৰৰ কাৰণে ইয়ালৈ আহিছোঁ আৰু গুৰুজনাৰ এটা দৰ্শন কৰিছোঁ, আশীৰ্বাদ মই বিচাৰিছোঁ। যে গুৰুজনাই যিহেতু অৱতাৰী আৰু শাস্ত্ৰৰ মতে আমাৰ ভগৱান শ্ৰীকৃষ্ণই 10 বাৰ অৱতাৰ হিচাপে জন্মগ্ৰহণ কৰিলে আৰু প্ৰত্যেকবাৰেই দানৱ দস্যুবোৰ নাশ কৰি পৃথিৱীত ধৰ্ম বা সত্যটো স্থাপন কৰি গৈছিলে। আজি ইয়াত আহি মই অতি আনন্দিত হৈছোঁ। গুৰুজনাৰ আশীৰ্বাদ নিশ্চয় পাম আৰু গুৰুজনাৰ আশীৰ্বাদ পালে আপুনি যিকোনো অমংগলৰ পৰা আপুনি ৰক্ষা পাব পাৰে, যিকোনো দানৱ দৈশুৰ কিবা অপশক্তিৰ পৰা আপুনি পৰিত্ৰাণ পাব পাৰে। সেইকাৰণে মই ইয়ালৈ আহিছোঁ যে বৰদান মাগিবলৈ আশীৰ্বাদ বিচাৰি, যে আগন্তুক নিৰ্বাচনত যাতে সুকলমে যাতে পাৰ হৈ যায় তাৰ বাবে মই আশীৰ্বাদ বিচাৰিছোঁ। আৰু এনেই হ'লেও ভগৱান বা মন্দিৰ বা যিখিনি তেনেকৈ আৰাধ্য স্থানবোৰত আমি সেৱা কৰাটো মানৱ হিচাপে অতিকৈ জৰুৰী আৰু সেইখিনি সময়ত মই ভগৱানৰ ওচৰত আশীৰ্বাদ মই বিচাৰি আহিছোঁ। মানে গুৰুজনাৰ আশীৰ্বাদৰ জৰিয়তে আপোনাৰ যিবিলাক বিৰোধী তেওঁলোক প্ৰতিদ্বন্দ্বী তেওঁলোকক পৰাভূত কৰি আপোনাৰ বিজয় কামনা কৰিছে আজি এনেও গুৰুজনাৰ আশীৰ্বাদ নিশ্চয় আছে, কিয়নো আজি NDA হিচাপে যিখিনি কাম কাজ কৰি আছে তাত মই দেখিবলৈ পাইছোঁ যে আমি কোনো কাৰোবাৰ বাধা নিশ্চয়কৈ নাপাম আৰু সুকলমে আমি আগন্তুক নিৰ্বাচনী আমি নিশ্চয়কৈ পাৰ কৰিব পাৰিম, সেইখিনি আশা আৰু বিশ্বাসটো মোৰ আছে। হয়, তেওঁ সুন্দৰকৈ বৰ্ণাই কৈছে যে গুৰুজনাৰ আশীৰ্বাদ আৰু ভগৱানৰ যি আশীৰ্বাদ, সেই আশীৰ্বাদৰ জৰিয়তে তেওঁ যিহেতু NDAৰ প্ৰাৰ্থী হিচাপে লোকসভা নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু এই নিৰ্বাচনত NDAৰ প্ৰাৰ্থী হিচাপে তেওঁৰ বিজয় হ'ব বুলি তেওঁ দাবী কৰিছে।